নমস্কাৰ বন্ধুসকল, ডায়ালিছিছ ষ্টাডিলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি ডিচেম্বৰ মাহৰ 50টা মোষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আলোচনা কৰিম। এইটো আমাৰ প্ৰথম পাৰ্ট, এইটোত আমি 25টা MCQ আলোচনা কৰিম আৰু দ্বিতীয় পাৰ্টত আমি আৰু 25টা প্ৰশ্ন আলোচনা কৰিম। আৰু যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টো কেনে লাগিল আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাবলৈ নাপাহৰিব। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, হু হেজ বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু টেক 2 ODI হেট্ৰিক্স। আপোনালোকক 10 ছেকেণ্ড টাইম দিয়া হ'ব আৰু 10 ছেকেণ্ডৰ ভিতৰত আপোনালোকে কমেণ্ট কৰি উত্তৰ দিয়াৰ চেষ্টা কৰিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কুলদীপ যাদৱ। কুলদীপ যাদৱে 2টা হেট্ৰিক অধিকাৰ কৰিছে আৰু তেখেত হ'ল প্ৰথম ভাৰতীয়। 2 নম্বৰ প্ৰশ্নটো হ'ল, হুইচ নেশ্যনছ ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ হেজ বিন এৱাৰ্ডেড ডেথ পেনাল্টি ফৰ হিজ আনলফুল ইম্পজিশ্যন অফ নেশ্যনেল ইমাৰ্জেঞ্চি ইন 2007। ইয়াৰ ৰাইট এনচাৰটো হ'ব পাকিস্তান। পাকিস্তানৰ পূৰ্ব ৰাষ্ট্ৰপতি পাৰভেজ মুশ্বাৰফে 2007 চনত বেআইনীভাৱে দেশত জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত বহুত মানুহৰ মৃত্যু হৈছিলে আৰু সেইবাবে তেখেতক ডেথ পেনাল্টি দিয়া হৈছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, ইণ্ডিয়া ৱাজ ৰেংকড এট হুইচ পজিশ্যন ইন দ্য জেণ্ডাৰ গেপ ইণ্ডেক্স 2019। জেণ্ডাৰ গেপ ইণ্ডেক্সত ভাৰতৰ স্থান হৈছে 112, আগৰ বছৰ ভাৰতৰ স্থান আছিলে 108। আৰু জেণ্ডাৰ গেপ ইণ্ডেক্স এইটো পাব্লিছ কৰে ৱৰ্ল্ড ইকনমিক ফৰাম। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হুইচ নেশ্যন টপড দ্য ৱৰ্ল্ড ইকনমিক ফৰামছ জেণ্ডাৰ গেপ ইণ্ডেক্স 2019। জেণ্ডাৰ গেপ ইণ্ডেক্সত কোনদেহে প্ৰথম স্থান অধিকাৰ কৰিছে। ইয়াৰ ৰাইট এনচাৰ হ'ব আইচলেণ্ড। আইচলেণ্ডে প্ৰথম স্থান অধিকাৰ কৰিছে আৰু দ্বিতীয় স্থান অধিকাৰ কৰিছে নৰৱে। আইচলেণ্ড পৃথিৱীৰ আটাইতকৈ জেণ্ডাৰ নিউট্ৰেল কাণ্ট্ৰি, মনত ৰাখিব। তাৰ পিছৰ প্ৰশ্নটো হ'ল, দ্য কেপ উইল ডাজ নট ৱেলকাম ৰিলিজিয়াছ মাইনৰিটিজ ফ্ৰম হুইচ এমং দ্য ফলোয়িং কাণ্ট্ৰিজ। বৰ্তমান এইটো কা হৈ গ'ল, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট। এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে পাকিস্তান, বাংলাদেশ আৰু আফগানিস্তানৰ পৰা অহা নন মুছলিমক চিটিজেনশ্বিপ দিয়া হ'ব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মালয়েছিয়া। মালয়েছিয়াৰ পৰা অহাবিলাকক দিয়া নহ'ব। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ৱাজ দ্য নেম অফ জইণ্ট মিলিটাৰী এক্সাৰচাইজ ৰিচেণ্টলি হেল্ড বিটুইন ইণ্ডিয়া এণ্ড নেপাল। ইণ্ডিয়া আৰু নেপালৰ মাজত হোৱা জইণ্ট মিলিটাৰী এক্সাৰচাইজটো হৈছে সূৰ্য কিৰণ। কুৱেশ্যন নম্বৰ 7, হু এমং দ্য ফলোয়িং ৱাজ চুজেন বাই দ্য টাইম মেগাজিন এজ দ্য পাৰ্চন অফ দ্য ইয়াৰ 2019। ইয়াৰ ৰাইট এনচাৰটো হ'ব গ্ৰেটা থানবাৰ্গ। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হুইচ ষ্টেট অ'ন দ্য ৱৰ্ল্ড হেবিটেট এৱাৰ্ড ফৰ জাগা মিছন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, ওড়িশা। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হুইচ অফ দ্য ফলোয়িং ৰিচেণ্টলি ছেপাৰেটেড ফ্ৰম পাপুৱা নিউ গিনি এণ্ড ভোটেড টু বিকাম এ নিউ কাণ্ট্ৰি। ইয়াৰ ৰাইট এনচাৰ হ'ব চি, বগনবিল। বগনবিল ইতিমধ্যে পাপুৱা নিউ গিনিৰ পৰা ছেপাৰেট হৈছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হুইচ কীৱৰ্ড ৱাজ দ্য মষ্ট চাৰ্চড ইন ইণ্ডিয়া ফৰ দ্য ইয়াৰ 2019। 2019 চনত আটাইতকৈ বেছি চাৰ্চ হোৱা কীৱৰ্ডটো হৈছে ক্ৰিকেট ৱৰ্ল্ড কাপ 2019। আৰু আটাইতকৈ বেছি চাৰ্চ হোৱা পাৰ্চনেলিটি হৈছে IAF কমাণ্ডাৰ অভিনন্দন বৰ্ধমান। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হোৱাট ইজ দ্য নেম অফ কমন কাৰেঞ্চি ৰিচেণ্টলি এনাউন্সড বাই ৱেষ্টাৰ্ণ আফ্ৰিকা। ৱেষ্টাৰ্ণ আফ্ৰিকাৰ কমন কাৰেঞ্চি হৈছে নাট। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হু এমং দ্য ফলোয়িং অন দ্য প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন ইন আফগানিস্তান। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আশ্ৰাফ গানী।
হুইচ ফিল্ম ওন দ্য বেস্ট হিন্দি ফিল্ম অ্যাওয়ার্ড এট দ্য 66th ন্যাশনাল ফিল্ম অ্যাওয়ার্ডস? ইয়ার শুদ্ধ উত্তৰ হ'ব আন্ধাধুন। এই ফিল্মখনে নেশ্যনেল ফিল্ম অ্যাওয়ার্ড পাইছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হু অন নেশ্যনেল ফিল্ম অ্যাওয়ার্ড ফৰ বেষ্ট ডাইৰেকশ্যন? বেষ্ট ডাইৰেকশ্যনৰ বাবে ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছে আদিত্য ধৰ, আৰু উৰি দ্য চাৰ্জিকেল ষ্ট্ৰাইকৰ বাবে এই পুৰস্কাৰ পাইছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, মেনুৱেল মাৰেইৰো ক্ৰুজ হেজ বিন এপইণ্টেড এজ দ্য প্ৰাইম মিনিষ্টাৰ অফ হুইচ নেশ্যন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কিউবা। মেনুৱেল মাৰেইৰো ক্ৰুজক কিউবাৰ প্ৰাইম মিনিষ্টাৰ হিচাপে নিযুক্তি দিয়া হৈছে, আৰু বৰ্তমান কিউবাৰ প্ৰেচিডেণ্ট হৈছে মিগুৱেল ডিয়াছ কানেল। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হু এমং দ্য ফলোয়িং ৱাজ ৰিচেণ্টলি ক্ৰাউণ্ড এজ মিছ ৱৰ্ল্ড 2019? 2019ৰ মিছ ৱৰ্ল্ড 2019 হৈছে টনি আন সিং, আৰু মিছ ইণ্ডিয়া সুমন ৰাও হৈছে ছেকেণ্ড ৰাণাৰ্ছ আপ। মনত ৰাখিব, হু ষ্টেট হেজ বিকাম দ্য ফাৰ্ষ্ট ওৱান টু পাছ এ বিল এৱাৰ্ডিং ডেথ পেনাল্টি টু ৰেপিয়েষ্ট উইদিন 21 ডেজ? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অন্ধ্ৰপ্ৰদেশ। অন্ধ্ৰপ্ৰদেশ চৰকাৰে ইতিমধ্যে বলৎকাৰীক 21 দিনৰ ভিতৰত ফাঁচি দিয়াৰ ব্যৱস্থাৰ কথা ঘোষণা কৰিছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, দ্য ইনাৰ লাইন পাৰ্মিট হেজ বিন ইমপ্লিমেণ্টেড ইন হাউ মেনি ষ্টেট? কেইখন ষ্টেটত ইনাৰ লাইন পাৰ্মিট আছে? বৰ্তমান 4খন ষ্টেটত ইনাৰ লাইন পাৰ্মিট আছে, আৰু সেইকেইখন হৈছে নাগালেণ্ড, অৰুণাচল, মিজোৰাম আৰু মণিপুৰ। হুইচ পাৰ্টি অন মেজৰিটি ইন দ্য ইউকে ইলেকশ্যনছ 2019? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কনজাৰ্ভেটিভ পাৰ্টি। ব্ৰিটিছ পি এম বৰিছ জনছনৰ কনজাৰ্ভেটিভ পাৰ্টীয়ে 364 ছিট লাভ কৰিছে আউট অফ 650। তাৰ পিছৰ প্ৰশ্নটো হ'ল, ইন্দ্ৰা 2019 ইজ এ বাইলেটেৰেল মিলিটাৰী এক্সাৰচাইজ বিটুইন ইণ্ডিয়া এণ্ড হুইচ নেশ্যন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰুছিয়া। ইন্দ্ৰা মিলিটাৰী এক্সাৰচাইজ ইণ্ডিয়া আৰু ৰুছিয়াৰ মাজত পালন কৰা হৈছে, সম্পন্ন কৰা হৈছে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হুইচ এমং দ্য ফলোয়িং ছেটেলাইট ৱাজ লঞ্চড বাই ইছৰ' ৰিচেণ্টলি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, ৰিছাট 2BR1, আৰু এইটো উৎক্ষেপণ কৰা হৈছে অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহাৰিকোটাত থকা 36 ডাৱন স্পেচ চেণ্টাৰৰ পৰা, আৰু বৰ্তমান ইছৰোৰ চেয়াৰমেন হৈছে কে শিভান। মনত ৰাখিব, ইণ্ডিয়া অন হাউ মেনি মেডেলছ এট দ্য 13th ইডিশ্যন অফ দ্য চাউথ এছিয়ান গেমছ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, ভাৰতে 312টা পদক লাভ কৰিছে, ইয়াৰে 173 গ'ল্ড, 93 চিলভাৰ আৰু 44 ব্ৰঞ্জ। আৰু 13th ইডিশ্যন চাউথ এছিয়ান গেমছ অনুষ্ঠিত হৈছে নেপালত। তাৰ পিছৰ প্ৰশ্নটো হ'ল, ইণ্ডিয়া অন মেক্সিমাম গ'ল্ড মেডেলছ ইন হুইচ স্পৰ্ট এট দ্য চাউথ এছিয়ান গেমছ 2019? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চুইমিং। ইণ্ডিয়াই চুইমিঙত আটাইতকৈ বেছি সোণৰ পদক লাভ কৰিছে, টোটেল পদক লাভ কৰিছে 52টা, ইয়াৰে 27টা সোণৰ। তাৰ পিছৰ প্ৰশ্নটো হ'ল, হু এমং দ্য ফলোয়িং ৱাজ ৰিচেণ্টলি কনফাৰ্ড উইথ দ্য নবেল পিচ প্ৰাইজ 2019? 2019ৰ শান্তিৰ নবেল পুৰস্কাৰ দিয়া হৈছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আবি আহমেদ আলী। আবি আহমেদ আলী হ'ল ইথিঅপিয়াৰ পি এম। হুৱেন ইজ নাছাছ মাৰ্ছ ৰাভাৰ স্কেডিউল টু বি লঞ্চড? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2020। গতিকে থেংক ইউ ভেৰি মাছ, থেংকছ ফৰ ৱাচিং।